নির্মাণ কিচেনত আজি আপোনালোকৰ এটা ৰেচিপি লৈ আহিছো চিকেন 65 ইয়াৰ প্ৰণালী কেনেদৰে কি কি আইটেম লৈছো আপোনালোকক দেখুৱাই দিওঁ চিকেন 65 ৰ কাৰণে প্ৰথমে মই লৈছো বোনলেছ চিকেন এয়া অলপ নৰসিংহ পাত ধনিয়া কটা হোৱা পাত আৰু কেঁচা জলকীয়া দৈ ৰঙা জলকীয়া গুড়ি কালাৰৰ কাৰণে জিৰা পাউডাৰ জালুকৰ গুড়ি আদা ৰচুনৰ পেষ্ট ময়দা গুড়ি চাউলৰ গুড়ি কৰ্ণফ্লৰ আৰু সৰু সৰুকৈ কটা ৰচুন লগতে নিমখ এতিয়া আমি ইয়াক কিদৰে ইয়াক প্ৰস্তুত কৰোঁ আপোনালোকক দেখুৱাওঁ আহক ইয়াত কি কি দি মেনেজ কৰিলা আপোনালোকক কৈ দিয়ক এওঁ কি কি ইয়াত দিছে ইয়াত মই 3 চামুচ দৈ দিছোঁ লগত 2 চামুচ ৰঙৰ কাৰণে ৰং পাউডাৰ দিছোঁ 1 চামুচ জিৰা পাউডাৰ দিছোঁ আৰু লগত দিছোঁ 1/2 চামুচ নিমখ আৰু 1 চামুচ আদা ৰচুনৰ পেষ্ট লগতে অলপ ধনিয়া পাত দি পিনি সুন্দৰভাৱে সানি ইয়াক অলপ দেৰি কাৰণে আমি ফ্ৰিজত মেৰিনেট কৰি ৰাখি দিম তাৰপাছত বাকীখিনি আপোনালোকক দেখাই আছোঁ মই ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই কিটচেনত নাই আজি মই হৈছোঁ কেমেৰামেন আৰু আমাৰ এখেতে আজি এটা ডেলিচিয়াছ ৰেচিপি লৈ আহিছে আৰু ৰেচিপিটো হৈছে চিকেন 65 আৰু মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব গোটেই ৰেচিপিটো ধুনীয়াকৈ দেখাই দিম কেনেকৈ কি কৰি বনায় আৰু এইটো ৰেচিপি সৰু ল'ৰা ছোৱালীয়ে আৰু ডাঙৰ মানুহেও খাই বহুত ভাল পায় ডাঙৰ ডাঙৰ হোটেলবিলাকত খাবলৈ পাওঁ আমি গতিকে আজি এওঁ বনাবলৈ বুলি লৈছে সকলো দেখাই থাকিম ভিডিঅ' যদি চাই আছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব মোৰো ভাল লাগিব তো ব'লক এতিয়া কেনেকৈ কি কৰি বনায় সকলো চাওঁ আহক চিকেনখিনি মই 2 ঘণ্টা ফ্ৰিজত মেৰিনেট কৰি থৈ দিছিলোঁ ইয়াত এতিয়া আমি মিক্স কৰিম দৈখিনি লাগি থকাৰ কাৰণে যিখিনি অলপ পনীয়া টাইপ হৈ আছিলে চাউলৰ গুড়িটোৱে আৰু এইখিনি ধুনীয়াকে টানি ল'ব তো আপোনালোকেও ট্ৰাই কৰিব চিকেন 65 ঘৰতে বনাই কেনেকৈ খাব পাৰি আমাৰ এখেতে পূৰা কষ্ট কৰিছে আজি আমাক খোৱাবই খোৱাব তো বাকী প্ৰচেছটো এতিয়া ধুনীয়াকৈ কৰিছে দৈ আৰু এইটো কাৰণে মানে এইখিনি মেনেজ কৰি দিছে দৈটো কি হ'বলৈ বুলি কৈছিলা দৈটো যাতে মাংসটো টানি ল'ব পাৰে 2 ঘণ্টা থৈছে তেতিয়া অকণমান তাৰ মেইন সোৱাদটো উঠিব লগালগ দি পিনি ফ্ৰাই কৰি দিলে ইয়াত দৈ সোৱাদটো নাপাব ধুনীয়াকৈ চিকেন ফ্ৰাই হৈ আছে একদম দেখি খাবলৈ মন গৈছে কিন্তু এতিয়াতো 65 হ'লেহে খাবলৈ পাম আৰু ধুনীয়াকৈ এখেতে বনাই আছে আৰু অকণমান গৰমো উঠিছে আজি যিহেতু বহুত গৰম পৰিছে পাকঘৰত সিজি সিজি বনাই আছে কেনেকুৱা লাগিছে পূৰা গৰম আমি তো আমি বনালে কিমান কষ্ট হয় এই পাকঘৰত গৰমত আজি পূৰা অনুভৱ কৰিছে সঁচাকৈ দুসাঁজ ভাত বনোৱা একদম কিবা হৈ যায় গৰমত বিশেষকৈ একদম বহুত গৰম আমাৰ কোৱাটাৰ মানে কিচেনটো সাংঘাতিকে গৰম অকল কিচেনটো বুলিয়ে নহয় বহুত চব গোটেইকেইটা ৰুমেই গৰম এ চি নহ'লেতো নোৱাৰিয়ে গতিকে আজি এওঁ পূৰা গম পাই গৈছে আৰু ধুনীয়াকৈ বনাই আছে এইখিনি নমাই থৈছে এনেকৈ ফ্ৰাই কৰিছে একদম ডিপ ফ্ৰাই আৰু এইফালে এইখিনি ফ্ৰাই হৈ আছে ধুনীয়াকৈ দেখিছেনে একদম পূৰা ধুনীয়াকৈ ফ্ৰাই হৈ আছে ৰান্ধনি ফাইনেল ষ্টেজ পাইছেগৈ আৰু এইখিনি ডিপ ফ্ৰাই হৈ গৈছে অলৰেডি এইখিনি এতিয়া কাঢ়ি লোৱা ধুনীয়াকৈ ফাইনেলি এইখিনি মোৰ চিকেন ফ্ৰাই হৈ গ'ল এতিয়া মই কেৰাহী এখন পাতি লৈছোঁ এফালে কেৰাহী অকণমান তেল অকণমান দি ইয়াত জাষ্ট ফাইনেল প্ৰচেচিংটো আপোনালোকক দেখাই আছোঁ কিদৰে হ'ব ফাইনেল লুকছটো তো কি বনালা চিকেন 65 আজি সকলোকে টেষ্ট কৰাম কেনেকুৱা পায় কমেণ্ট কৰিব
এতিয়া মই ইয়াত তেল দিম দুই চামচ জোখৰ তেল বেছি নিদিওঁ জাষ্ট মই ইয়াত দিয়া ইনগ্ৰিডিয়েণ্ট যিখিনি দিম সেইখিনি অকণ মিক্সআপ হোৱা জোখৰ অকণমান দিম আৰু চিকেন 65টো কিছুমানে গ্ৰেভি ষ্টাইলটো বনায় গ্ৰেভি ষ্টাইলতকৈ মই যিটো ড্ৰাই যিটো মানে এটা ক্ৰিপচি টাইপ আহে মই সেইটো ভাত সবতছে ভাল পাওঁ তো ঠাই বিশেষকৈ বেলেগ বেলেগকৈ বনায় মই আজি বনাই আছোঁ ড্ৰাই ষ্টাইলত কিছুমানে চিকেন 65 অলপ স্লাইট গ্ৰেভি টাইপৰো বনায় কিন্তু এইটো চেন্নাই ফালে বেছি চলে ড্ৰাই টাইপটো আৰু ড্ৰাই টাইপটো খাই বেছি ভাল লাগে তো মই তেল দিলোঁ কাটি থোৱা ৰচুন দি দিছোঁ ডেৰ চামুচমান ৰূপত তাৰপিছত মই ইয়াত দি দিছোঁ এইখিনি আমি থৈছিলোঁ নৰসিংহ পাত অকণমান গৰম মছলা দিম প্ৰায় চিকেন 65 ৰেডি হৈ গ'ল এইখিনি লগত শেষত মই অকণমান ইয়াত জালুকৰ গুড়ি দি দিছোঁ অলমষ্ট ৰেডি অলমষ্ট ৰেডি জানিলে মোৰ চিকেন 65 ৰেডি হৈ গ'ল আৰু শেষত মই ইয়াত অকণমান ধনিয়া দি পিনি ডিজাইন কৰি দিছোঁ ধনিয়াটো মোৰ অল টাইম ফেভৰেট বস্তু ধনিয়া দি দিলে ভাল লাগে এয়া চিকেন 65 আপোনালোকৰ আগত ৰেডি এবাৰ ভালকৈ তোমাৰ হালতটো দেখাই দিওঁ অকণ ওপৰলৈ কৈ দিয়া ৱাও তো গাইজ আপোনালোকেও এনেকৈ ট্ৰাই কৰিব আৰু মোক কমেণ্ট কৰিব কেনেকুৱা হ'ল খাই কেনেকুৱা পালে জনাব বনাই মেলি খাই চাব আৰু আমাৰ এখেতে বহুত কষ্ট কৰিলে আজি মই হ'লোঁ কেমেৰামেন আৰু এওঁ গোটেইখিনি ধুনীয়াকৈ বনালে আৰু আজিলৈ কৈ দিয়া শেষটো তুমি কৈ দিয়া আৰু আপোনালোকে ট্ৰাই কৰি চাব সৰু সৰু কিছুমান ৰেচিপি আপোনালোকৰ লগত আকৌ ফিউচাৰটো এনেকৈ আনি থাকিম চাব চেনেলটো যিসকলে নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ৰেচিপি দিবলৈ চেষ্টা কৰিম আজিলৈ ইমানতে আহিছোঁ ধন্যবাদ তো গাইজ আজিলৈ ইমানেই আছিলে আজিলৈ আহিছোঁ বাই বাই